মক্কার মদিনাত উড়িব অসমীয়া গামোচা। প্রত্যেক পারর দরে এইবারও অসমৰ পৰা যাবলগীয়া হজ যাত্রীর ডিঙিত বাধ্যতামূলকভাবে থাকিব অসমীয়ার স্বাভিমান গামোচা। মক্কার মদিনাত হজ যাত্রীসকল মানুহৰ ভিড়ৰ মাজত যাতে হেরাই না যায় তার বাবে এই ব্যবস্থা গ্রহণ করেছে উত্তর পূব হজ কমিটিয়ে। ইয়ার লগতে মক্কাত হজ যাত্রীসকলে বাহৰ পতা বিল্ডিংৰ উপর চিন হিসাবে থাকিব গামোচা। প্রতিজন হজ যাত্রী অন কেইবারের দরে আমি আমার অসমীয়ার স্বাভিমান গামোচাখন এখন প্রতিজনকে দিছো আমার বিনোর এইখান দিয়ার আমার সুবিধা এইখানে হয় যে তেখেতসকলে যেটা মক্কা মরিয়াত লাখ লাখ মানুষ যে সমগ্র বিশ্বর মানুষ খায় বহুত মানুষ তাত হেরাই যায় এইখানে আমার গামোচাখন প্রতিজন হজ যাত্রী কম্পালসরি গলত হবই লাগে। 16 মেৰ পৰা 25 মেলৈ মক্কাৰ মদিনালৈ ৰাওনা হোৱাৰ বাবে সাজু হৈছে অসমৰ হজ যাত্ৰীসকল। এইবাৰ উত্তৰ পূবৰ পৰা হজলৈ যাব 3,708 যাত্ৰী। ইয়াৰে মেঘালয়ৰ পৰা যাব 36 আৰু নাগালেণ্ড অৰুণাচলৰ পৰা যাব 7 যাত্ৰী। 16 মে তাৰিখে 16 বা 26 তাৰিখলৈ আমাৰ এই যাত্ৰা হ'ব। 16 বা 26 তাৰিখলৈ স্পাইচ জেট নামৰ বিমানখনেৰে এইবাৰ জম্মু ফ্লাইট, আগতে আমাৰ 120, 140, 160 গৈছিল, এবার আর প্রতিখন ফ্লাইটত 324 জনকৈ হজ যাত্রী যাব। যোৱা বৰ্ষতকৈ এইবাৰ হজ যাত্ৰীৰ সংখ্যা হ্ৰাস পাইছে যদিও এইবাৰ অসমৰ পৰা এখন বিমানত যাত্ৰা কৰিব 324 হজ যাত্ৰী। যাত্ৰীসকলৰ বিশেষ সুবিধাৰ বাবে 19 আৰু 20 মেত গুৱাহাটীৰ পৰা চলিব 2 বিমান। ইতিমধ্যে মক্কাৰ মদিনালৈ যোৱাৰ বাবে হজ যাত্ৰীসকল আহি বিভিন্ন প্ৰান্তৰ পৰা উপস্থিত হৈছেহি গুৱাহাটীৰ হাজি মুছাফিৰ থানাত। আমিও সম্পূৰ্ণ ধৰণে সাজু হৈছোঁ, আজি ৰিপৰ্টিং কৰিছোঁ, কালি হ'বলা সন্ধিয়া মানে আমাক ৰিটাৰ্ণ টিকটবিলাক দিব আৰু অন্যান্য যিবিলাক পাছপৰ্ট সহ যিবিলাক মানে দিবলগীয়া বস্তু আছে আমাক দিব বুলি কৈছে। উল্লেখযোগ্য যে এইবাৰ অসমৰ যাত্ৰীসকলৰ ভিতৰত কলকাতাৰ পৰা ৰাওনা হ'ব 324 হজ যাত্ৰী। গুৱাহাটীৰ পৰা হীৰকজ্যোতি মালাকা, ৰিপৰ্ট নিউজ 18 অসম, নৰ্থ ইষ্ট। মক্কাৰ মদিনাত উৰিব অসমীয়া গামোচা। প্ৰত্যেক পাৰৰ দৰে এইবাৰো অসমৰ পৰা যাবলগীয়া হজ যাত্ৰীৰ ডিঙিত বাধ্যতামূলকভাৱে থাকিব অসমীয়াৰ স্বাভিমান গামোচা। মক্কাৰ মদিনাত হজ যাত্ৰীসকল মানুহৰ ভিৰৰ মাজত যাতে হেৰাই না যায় তাৰ বাবে এই ব্যৱস্থা গ্ৰহণ কৰিছে উত্তৰ পূব হজ কমিটিয়ে। ইয়াৰ লগতে মক্কাত হজ যাত্ৰীসকলে বাহৰ পতা বিল্ডিঙৰ ওপৰত চিন হিচাপে থাকিব গামোচা। প্রতিজন হজ যাত্রী অন কেইবারের দরে আমি আমার অসমীয়ার স্বাভিমান গামোচাখন এখন প্রতিজনকে দিছো আমার বিনোর এইখান দিয়ার আমার সুবিধা এইখানে হয় যে তেখেতসকলে যেটা মক্কা মরিয়াত লাখ লাখ মানুষ যে সমগ্র বিশ্বর মানুষ খায় বহুত মানুষ তাত হেরাই যায় এইখানে আমার গামোচাখন প্রতিজন হজ যাত্রী কম্পালসরি গলত হবই লাগে। 16 মেৰ পৰা 25 মেলৈ মক্কাৰ মদিনালৈ ৰাওনা হোৱাৰ বাবে সাজু হৈছে অসমৰ হজ যাত্ৰীসকল। এইবাৰ উত্তৰ পূবৰ পৰা হজলৈ যাব 3,708 যাত্ৰী। ইয়াৰে মেঘালয়ৰ পৰা যাব 36 আৰু নাগালেণ্ড অৰুণাচলৰ পৰা যাব 7 যাত্ৰী। 16 মে তাৰিখে 16 বা 26 তাৰিখলৈ আমাৰ এই যাত্ৰা হ'ব। 16 বা 26 তাৰিখলৈ স্পাইচ জেট নামৰ বিমানখনেৰে এইবাৰ জম্মু ফ্লাইট, আগতে আমাৰ 120, 140, 160 গৈছিল, যোৱা বৰ্ষতকৈ এইবাৰ হজ যাত্ৰীৰ সংখ্যা হ্ৰাস পাইছে যদিও এইবাৰ অসমৰ পৰা এখন বিমানত যাত্ৰা কৰিব 324 হজ যাত্ৰী। যাত্ৰীসকলৰ বিশেষ সুবিধাৰ বাবে 19 আৰু 20 মেত গুৱাহাটীৰ পৰা চলিব 2 বিমান। ইতিমধ্যে মক্কাৰ মদিনালৈ যোৱাৰ বাবে হজ যাত্ৰীসকল আহি বিভিন্ন প্ৰান্তৰ পৰা উপস্থিত হৈছেহি গুৱাহাটীৰ হাজি মুছাফিৰ থানাত। আমিও সম্পূৰ্ণ ধৰণে সাজু হৈছোঁ, আজি ৰিপৰ্টিং কৰিছোঁ, কালি হ'বলা সন্ধিয়া মানে আমাক ৰিটাৰ্ণ টিকটবিলাক দিব আৰু অন্যান্য যিবিলাক পাছপৰ্ট সহ যিবিলাক মানে দিবলগীয়া বস্তু আছে আমাক দিব বুলি কৈছে। উল্লেখযোগ্য যে এইবাৰ অসমৰ যাত্ৰীসকলৰ ভিতৰত কলকাতাৰ পৰা ৰাওনা হ'ব 324 হজ যাত্ৰী। গুৱাহাটীৰ পৰা হীৰকজ্যোতি মালাকা, ৰিপৰ্ট নিউজ 18 অসম, নৰ্থ ইষ্ট।